হে গাইজ এণ্ড ৱেলকাম বেক টু মাই ইউটিউব চেনেল। চ' আজি হৈছে উৰুকা আগদিনাখন, কাইলৈ যিহেতু ভোজ খাম। আজি মানে প্ৰিপেৰেশ্যনবোৰ কৰিব লাগিবতো, খৰি কটা, নৰা কটা, পাত মেজি কাৰণে পাত কটা, বহুত কাম আছে। চ' এতিয়া আমি গৈ আছোঁ মেইন আমাৰ য'ত পিকনিক খাম, মানে বনভোজ খাম, তলৈ গৈ আছোঁ। সেইখন আগৰ জানুৱাৰী য'ত খাইছিলোঁ তাতে খাম, কাৰণ এইটোক আমাৰ পাৰ্মানেণ্ট জেগা, চব পিনৰ পৰা সুবিধা হয়। এই মিনি ব্লগ বনাই আছে, এয়া আমাৰ বিটু যিটো তিয়কৰ পৰা ইয়াত খানা খাবলৈকে আহিছে। মানে যিটো গাঁৱৰ ভাইব, মানে গাঁৱত পায় নহয় সেইটো চহৰত নাপায় যে, সেইকাৰণে চ' ইয়ালৈ ই আহিছে। প্ৰত্যেক বছৰ ই ইয়াতে খায়, কাৰণ চহৰলৈ গৈও মানে আমাৰ গাঁওখন পাহৰা নাই। চ' ভাল লাগিছে ইয়াক সেইকাৰণে। দেখিছে কি ধুনীয়া পথাৰৰ পৰিৱেশ। এতিয়া যাম আমি তালৈ, তাত গৈ এতিয়া আমি মেইন বাঁহ কাটিব লাগিব, খৰি কাটিব লাগিব, বহুত কিবাকিবি কৰিব লাগিব। দে দেখিছে আমাৰ মেইন জেগা এইকণে, ইয়াতে খাম এতিয়া পিকনিক। খাম নহয় মানে এতিয়া বনাম, কাইলৈ খাম মানে খানাটো। চ' ফাৰ্ষ্ট অফ অল এতিয়া ই আৰু মই বাঁহ কাটিব লাগিব, কাৰণ মানে মেইন বাঁহ নাই আমাৰ। চ' বাঁহ কাটিব লাগিব, যা এটা পৰা কাটি দিম এতিয়া, চিন নাই আৰু কাৰ বাঁহ কাটো কি কথা। দে মানে ইয়ে মোৰ এটা দুশ্মনী আছে, চ' দুশ্মনী পূৰামগৈ মানে। পৰিৱেশটো চব কিমান ধুনীয়া, ভইচটো নাহিলে গাইজ, সেইকাৰণে মানে ভইচ অভাৰ কৰিবলগীয়া হৈছে। চ' আমাৰ ইয়াৰ এটা বাঁহ কটা কমপ্লিট হৈ গ'ল, মানে মিছন এটা কমপ্লিট। এনেকৈ কাটিম, বহুত বাঁহ কাটিব লাগিব তেতিয়াহে হ'বগৈ, কাৰণ প্লেনিং বহুত ডাঙৰ আমাৰ। দেখিছে পূৰা জোৰ চৰচে আমাৰ কাম আৰম্ভ হৈ গুচি গ'ল, আৰম্ভ হৈছে মানে। গাইজ আমি এতিয়া তম্বু বনোৱাত লাগি গৈছোঁ, তম্বু বনোৱা হৈছে, বাট এতিয়া আমাৰ পইচা মিলা নাই, ডিজি আনি দিলোঁ আমি, পইচা মিলা নাই। এখন ইহঁতৰ হাবি, ইহঁতৰ ধেৰ বাঁহ আছে মানে, ইহঁতৰ ইয়াত গুচো নাই বাৰু আজিকালি, সেইটো কাৰণে ভাল লাগিছে। নাই আজি গুচো নাই। চ' গাইজ এয়া অলমষ্ট আমাৰ ঘৰ ৰেডিয়ে হৈ গ'ল, মানে হ'ল অকণমান দেৰি, ভাত চাত খাই আহিলোগৈ আমি ধুনীয়াকৈ, অকণমান দেৰি ৰ'লোঁ ইয়াতে। এতিয়া মেইন দায়িত্ব মই দাদু, ই বনালে গোটেই ঘৰটো। ঘৰ মানে কি আৰু, মই ৰৈ থাকিলোঁ। দাদু তোমাৰ ঘৰটো বনাই কেনেকুৱা লাগিছে? এইবিলাক চাই দিয়া অকণ তুমি, গোটেই আইডিয়াটো সিহঁতে বাপেক কৰ, মানে ই জাষ্ট চুপাৰভাইজাৰ বাপেক সিহঁতৰ। আমি যে পাত নোগাহা, এতিয়া আমি এনেকৈ পাত কাটি থৈছোঁ আমি, সেই পাতবোৰ বাঁহ কুঁহিয়ামগৈ, পাতটো আনি লওঁগৈ আমি তাৰপৰা। পৰিৱেশ চক নাই কেনেকুৱা ধুনীয়া পৰিৱেশ, ধান চান নাই, খালি ধান দিও নাথাকে, তেলেব কাটিলে চব ধান চান, মুখ খোৱা মই সেইবোৰ কথা কৈছোঁ। এই ছাগলীজনী কাৰ বাৰু? মোৰ ছাগলী খুচি দিলে, গম মই খুচি থাকোঁতে তই নি ইহঁতৰ ছাগলী খুচি দিলে মোক। দে এতিয়া এখন আমাৰ পুৰণি বাৰী, ইয়াতে গছ কাটি থৈছোঁ আমি পাছফালে, পাত চাত সেইবোৰ আনিবগৈ লাগিব এতিয়া। চাওঁ দাখন দে, দেখাই পালো ভিডিঅ'ত, এখন বিখ্যাত দা, মোৰ নাম ধাৰ নাইকিয়া, ইমান ধাৰ নাই হেনো এজোপা নিব লাগিব গোটেইজোপা। এতিয়া মুন্না বিখ্যাত দা, এখন মানে কোনো কাকো চুবলৈ নিদিয়ে, এখন জাষ্ট এইমাত্ৰ থৈ গৈছে আমি, তাকো চুব নিদিয়ে বোলে, বহুত ধাৰ আছে বোলে, হাঁহলৈকে নিব। চ' ট্ৰাই কৰি চাওঁ আমি এতিয়া এখন বাঁহ এটা কাটি পেলাই, এখন ধাৰ আছে। গাইছ এখন ধাৰ আছে, মোৰ নাই নাই নিদিয়ে কাকো চুবলৈ। দেখিছে গাইছ এখন দা, আজি কাৰোবাক লাগে দেখোন, মই গিভাৱে কৰি দিম বুলি ভাবিছোঁ, কমেণ্ট কৰক জিঅ' লাই গ'লে এখন গিভাৱে। এখন দা মানে এখন ক'তো নাপায় মানে, এখন মোৰ দাই দুলীয়াজনৰ পৰা এখন আনিছিলে, এখন দেখিছে পূৰা ফেমাছ। দেখিছে অলমষ্ট আমি চব খৰি কাটি আদায় কৰিলোঁ, এতিয়া গছজোপা কাটিবলৈ আছে, পাত আনি থোৱা আছে, সেইটো পাত মেজি বনাব লাগিব।
ঘরটো এনেক থাকছো ত্রিপাল কাল তৈরি দিম হয়ে যাব আর খানা রেডি রেডি আর বেশি কাম নাই খড়ি সই হয়ে গেলে আমার খানা রেডি আছে আর লাস্ট কেটামান কাম আছে এটা কই পিনে আজি ভিডিওটা সময় মাও এটা বিটুয়ে ন আঁকা দিয়েছে হে বিটু আমি সময় মাও কাম আছে